ঘুরতে করে আমার সব সম্ভব কাপলে বেলা ও কৃষ্ণ ভগবানে জানে সেইটোৱে গাঁৱতে ভগৱান ভগৱান কৃষ্ণ তো মোৰ দলটোৰ নাম খিলঞ্জীয়া গণশক্তি, ইংৰাজীত খিলঞ্জীয়া গণ ফৰ্চ KGF। পৰিকল্পনাটো আচলতে মোৰ খুব টেকনিকেল পৰিকল্পনা, যিটো নেকি খুব কম অৰ্থত মানে কম খৰচত মানে পাৰ্ফেক্ট পৰিকল্পনা, আৰু সেইটো মই চিকেট ৰখাটো ভাল বুলি ভাবোঁ। মই যিহেতু শক্তিশালী প্ৰাৰ্থী উপকৃত হৈছে, আপুনিও এজন, আপুনি ভাবেনে এবাৰ জিকিব? মই জিকা হাৰাটো আচল মান্য নহয়, কৰ্মটো কৰোঁ, ফলাফল ভগৱানৰ ওচৰত, কৰ্মটো কৰাত মানে মানে মই আগ্ৰহী, কৰ্মটো কৰোঁ, সমাজৰ কাম কৰাৰ মানসিকতা আছে। বিশেষকৈ গম পাইছে কথা আপুনি কৈ আহিছে বিশেষভাৱে, নাই মই বৰ্তমান ৰাজনীতিত দেখা পাওঁ, বৰমূৰীয়াসকলে কয় মিয়াৰ ভোট নালাগে, কিন্তু মোৰ মতে কোনো ইয়াত কমিউনিটি নাই, মই দুটাই দেখিছোঁ ধৰ্ম, মানে দুটাই জাত দেখিছোঁ, এটা ধনী এটা দুখীয়া, গতিকে দুখীয়া শ্ৰেণীৰ ভোটখিনি মোক লাগিব, মোক ধনীৰ ভোট নালাগে। সেইদৰে বৰমূৰীয়াজনে যেনেকৈ কয়, আমাৰ ডাঙৰ মামাই যিদৰে কয় মিয়াৰ ভোট নালাগে, মই কওঁ মোক ধনীৰ ভোট নালাগে, মোক লাগিব কৃষকৰ ভোট, মোক লাগিব শিক্ষকৰ ভোট, মোক লাগিব থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড মিস্ত্ৰী মেকানিক, তাৰোপৰি ড্ৰাইভাৰ হেণ্ডিমেন, মাছ বেপাৰী, খৰি বেপাৰী, গেলামালৰ দোকানী, মানে ক্ষুদ্ৰ ব্যৱসায়ীবোৰ, আৰু ছুইপাৰ মেট্ৰ'ৰ পৰা আদি কৰি গোটেই শ্ৰমিক শ্ৰেণীৰ ভোটখিনি মোক লাগিব, আৰু সিহঁতৰ উন্নয়নৰ কাৰণে মই চিন্তা কৰিম, আৰু উন্নয়নৰ পৰিকল্পনা মোৰ আছে, আৰু সেইখিনি মই কৰিব পাৰিম। কিমান আশা পাৰিব মুনগাঁও সমষ্টিত আপুনি, কিমান ভোট পাব আপুনি? হয় মোৰ কিমান ভোট পাম মই সেইটো ক'ব নোৱাৰোঁ, কাৰণ মোৰ অৰিজিন ঘৰ অৰিজিনেলি মই নগাঁৱৰে লোকেল, মোৰ ৰহা সমষ্টিটো ঘৰ, বটৰডবা সমষ্টিটো আছে, মোৰ ঘৰুৱা মানুহ, সদৰতো আছে, সেইদৰে ধিঙতো আছে, আৰু মৰিগাঁওতেতো মোৰ 1978 মানৰ পৰা মৰিগাঁওতে গোটেই বিভিন্ন অঞ্চলত দেউতাৰ লগত কোৱাৰ্টাৰ কোৱাৰ্টাৰ ঘূৰি প্ৰতিখন গাঁৱে মোৰ আপোন মানুহ হৈ পৰিছিল, আৰু এতিয়াও প্ৰতিঘৰ মানুহে ভাতঘৰ এই অঞ্চলৰ মৰিগাঁও, নগাঁওতো তেনেকৈ কলেজ লাইফ নগাঁও, ডিগ্ৰী কলেজ নগাঁও, ADB কলেজত, আৰু ল' কলেজো মোৰ নগাঁৱে, তেনেকৈ মোৰ তাত এটা ভাল বন্ধু চাৰ্কল আছে, আৰু ঘৰুৱা মানুহ আছে, গতিকে মই আশাবাদী জিকিম। মই আপোনাৰ কোনো ধৰণৰ মটৰচাইকেল বা বাহন নাই, আপুনি কেনেদৰে প্ৰচাৰ চলাব? মই বাহন মোৰ আছে, মোৰ নিজা বাহন নহয়, কিন্তু মোৰ বন্ধু আছে, ভাতৃ আছে, সেইসকলে মোক গাড়ী মটৰ দি সহায় কৰিব। জনসাধাৰণে মোৰ দেহৰক্ষী, জনসাধাৰণক মই খুবেই ভাল পাওঁ, মই আত্মা স্থান দিওঁ জনসাধাৰণক, গতিকে জনসাধাৰণে মোৰ প্ৰতিটো বিপদে আপদে মোৰ কাষৰ পাজৰে থাকিব, এইটো মোৰ প্ৰচুৰ বিশ্বাস। আপুনি শেষত কি আহ্বান জনাব সমষ্টিবাসী? সমষ্টিবাসীক এটাই আহ্বান জনাম যে বৰ্তমান লক্ষ্যবিহীন দুৰ্দান্ত গতিৰ যি ডেকা শক্তি, ডেকা শক্তিক মই লক্ষ্য দিওঁ, বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টৰ জৰিয়তে মই নিবনুৱাসকল সংস্থাপন দিওঁ, যেনেদৰে এগ্ৰিকালচাৰ, ছেৰিকালচাৰ, হৰ্টিকালচাৰ, ফিছাৰী, হেক্সাৰী, DIC, KVIC, হেণ্ডলুম টেক্সটাইল ইত্যাদি কৰি যিবোৰ বিয়াগুম বিয়াগুম বিভাগ আছে, সেই বিভাগৰ জৰিয়তে মই নিবনুৱাসকলক সংস্থাপন দিব পাৰিম। গতিকে সেইটো এটাই আহ্বান, যদি আপোনালোকৰ উন্নয়ন বিচাৰিছে, যদি আপোনালোকে শোষিত নিষ্পেষণৰ পৰা আপোনালোকে উৎপীড়নৰ পৰা যদি উৎকৰ্ষ সাধন হ'ব বিচাৰিছে, যদি উত্তৰণৰ পথ বিচাৰিছে, তাহলে মোকেই ভোটটো দিয়ক, আৰু মই আপোনালোকক সেই উত্তৰণৰ পথত আগুৱাই লৈ যাম। আপোনাৰ চিহ্ন কি হ'ব? মোৰ চিহ্নটো এতিয়া নিৰ্দলীয় হিচাপে মই চিলিণ্ডাৰটো দিছোঁ ছিলেক্ট কৰি, 8 তাৰিখে এইটো কনফাৰ্মেশ্যন হ'ব, সমূহ ভোটাৰ ৰাইজে গম পাই যাব। চিলিণ্ডাৰ আপুনি কিয় নিৰ্বাচিত কৰিছে? চিলিণ্ডাৰ বস্তুটো কিয় নিৰ্বাচিত কৰিছিলোঁ, প্ৰতিগৰাকী মাতৃৰ, প্ৰতিগৰাকী গৃহিণীৰ এটা সমস্যাৰ বিষয় হ'ল চিলিণ্ডাৰ,
যুক্ত সিলিন্ডার গেস ক্রয় করবল হলে এঘর মানুষ মধ্যবিত্ত বা আদি করে একে নিম্ন মধ্যবিত্ত বা একে গরিব শ্রেণীলেক সকলে একটা সমস্যা 1200-1300 টাকা হয়ে যায়গে, গতি একটা সমস্যা সে একটা হয়েছে মানে ভাবো, সেই কারণে মানে সিলিন্ডারটা একটা আসলে প্রতিবাদর প্রতীক হিসাবে মানে ব্যবহার করছো।